Hello guys, welcome back to another video. বন্ধুসকল আজি ভিডিওটোৰ মধ্যে আপোনালোকৰ লগত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশন লৈছো যিসকলে পলিটেকনিক এডমিশন টেষ্ট দিছে আৰু যিসকলে সিট পোৱা নাই এতিয়াও তেওঁলোকৰ বাবে ভাল এটা নিউজ আহিছে ইতিমধ্যে ডিটিৰ ফালৰ পৰা ফাইনালি ইতিমধ্যে থাৰ্ড এলটমেন্ট ৰিজাল্টৰ আগতে আপোনালোকে এতিয়া আপোনাৰ ভেকেন্সি সিট চেক কৰিব পাৰিব কত কিমান সিট আছে কোনটো পলিটেকনিকত সিট খালি আছে আৰু কোনটো ব্ৰাঞ্চত সিট খালি আছে সকলো ধৰণৰ ডিটেইলছ আপোনালোকে চেক কৰিব পাৰিব তাৰ লগতে আপোনালোকে যদি প্ৰিফাৰেন্স ভালদৰে দিয়া নাছিলে আসলতে মিস্টেক হৈছিল প্ৰিফাৰেন্স দিয়াতে এতিয়া আপুনি প্ৰিফাৰেন্স এডিট কৰিব পাৰিব প্ৰিফাৰেন্সটো মডিফিকেশন কৰিব পাৰিব আপুনি নতুন কলেজ এড কৰিব পাৰিব যদি আপুনি সিট পোৱা নাই এতিয়া আপুনি সিট চেক কৰি যিটো কলেজত সিট বেছি আছে সেইটো কলেজত আপুনি সিট চাই সিট চেক কৰি আপুনি কাষ্ট ওয়াইজ ব্ৰাঞ্চ চেক কৰি সকলো ধৰণৰ ডিটেইল চেক কৰি আপুনি আকৌ মডিফিকেশন কৰিব পাৰিব আৰু কোন সকলে কৰিব আৰু কোন সকলে মডিফিকেশন কৰিব নোৱাৰিব আজি এই ভিডিওটোৰ মধ্যে আপোনালোকক জনাবলৈ চেষ্টা কৰিছো প্ৰথমতে আপোনালোকে ভেকেন্সি লিষ্টটো কত কিমান সিট খালি আছে কেনেকৈ ডাউনলোড কৰিব প্ৰথমতে দেখুৱাইছো প্ৰথমতে আপোনালোকে ডিটি অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব অফিচিয়েল ৱেবছাইটত ভিজিট কৰাৰ পিছত অকমান স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে কত কি লিখা আছে আপোনালোকে ইয়াতে এডমিশন এণ্ড কাউন্সেলিং পৰ্টেল ফৰ পলিটেকনিক এডমিশন টেষ্ট 2022-23 যত লিখা আছে তাতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত অকমান ওয়েট কৰাৰ পিছতে আপোনালোকৰ মেইন পেজটো আহি যাব ইয়াতে আপোনালোকে চাব পাৰিছে লগইন কৰিব পাৰিব আৰু তলত যদি অকমান স্ক্ৰল ডাউন কৰে তেনেহলে ইয়াতে লিখা আছে ভেকেন্সি লিষ্ট আফটাৰ ৰাউন্ড 2 এতিয়া আমাৰ সেকেন্ড ৰাউন্ডৰ যিটো কাউন্সেলিং হৈছে যিটো আমাৰ ৰিজাল্ট দিছে তাৰ পিছত এডমিশন হোৱাৰ পিছত এতিয়া কিমানটা সিট খালি আছে হেইটোৰ লিষ্ট চেক কৰিবলৈ হলে ক্লিক হিয়াৰত ক্লিক কৰিব ক্লিক হিয়াৰত ক্লিক কৰিলে কি আহে আপোনালোকক দেখুৱাই আছো ফাইনালি আপোনালোকে চাব পাৰিব লিষ্টটো আপোনালোকে কত কিমানটা সিট আছে আপোনালোকক দেখুৱাই আছো ফাইনালি আপোনালোকে চাব পাৰিছে এইটো হল লিষ্ট এই লিষ্টত আপোনালোকে সকলো ধৰণৰ পলিটেকনিকৰ আমাৰ অল আসামৰ পলিটেকনিকৰ ব্ৰাঞ্চ আৰু ইনষ্টিটিউট ওয়াইজ আপোনাৰ সিটটো চেক কৰিব পাৰিব আপোনাৰ কাষ্ট কেটেগৰি ওয়াইজ ইয়াতে প্ৰথমতে আপোনালোকৰ আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট যিটো আমাৰ সানবাৰী ইঞ্জিনিয়াৰিং যিটো ইনষ্টিটিউট আছে তাতে আপোনালোকৰ কেমিকেলত সিট কিমান আছে ইয়াতে ভালদৰে লিখা আছে কেমিকেলত আনৰিজাৰ্ভৰ কাৰণে 3টা সিট এতিয়াও খালি আছে আপোনালোকে যদি ভাল মাৰ্ক পাই আছে তেনেহলে আপোনালোকে কেমিকেলতো এপ্লাই কৰিব পাৰে কিছুমানে আকৌ ইয়াতে চাব পাৰিছে স্পৰ্টছ কোটাৰ কাৰণে এটা সিট আছে গোটেইখিনি ডিটেইলছ ইয়াতে আছে এসসি কাৰণে এটা আছে এসটিবিৰ কাৰণে এটা আছে আদাৰ ষ্টেটৰ কাৰণে দুটা আছে টোটাল এভেইলেবল সিট আছে আমাৰ 12টা আৰু পিএস যিটো আছে আমাৰ পিএছৰ কাৰণে আমাৰ 1 ফিজিক্যাল যিটো আছে পিএস আৰু ইয়াতে আপোনালোকে চাব পাৰিছে 1টা সিট আছে তাৰ লগতে আপোনালোকৰ সিভিল ইঞ্জিনিয়াৰিং কম্পিউটাৰ ইঞ্জিনিয়াৰিং সেকেন্ড আপোনালোকে চাব পাৰিছে ব্ৰাঞ্চ কেটেগৰি ওয়াইজ ডিস্ট্ৰিবিউশন ইয়াতে চাব পাৰিছে আসাম টেক্সটাইল ইনষ্টিটিউট তাৰ লগতে আপোনালোকে ইয়াতে চাব পাৰিছে বাক্সা পলিটেকনিকত কেমিকেলৰ কাৰণে 8টা আনৰিজাৰ্ভৰ সিট আছে গোটেইখিনি মিলিকেনে 25টা সিট আছে এতিয়া বহুত সিট খালি আছে বন্ধুসকল আপোনালোকে চাব পাৰিছে কেমিকেল ইঞ্জিনিয়াৰিংত বাক্সা পলিটেকনিকত 25ৰ ওপৰত বেছিভাগ সিট খালি আছে ইয়াতে টোটাল সিট 25টা আছে আৰু সিভিল ইঞ্জিনিয়াৰৰ কাৰণে 9টা আছে মেকানিকেল ইঞ্জিনিয়াৰৰ কাৰণে বাক্সা পলিটেকনিকত 22টা আছে এনেদৰে আপোনালোকে সকলো ধৰণৰ ডিটেইলছ চেক কৰি আপোনালোকে মডিফিকেশন কৰিব লাগিব মডিফিকেশন কৰা ভিডিও অকনমান পিছত আপোনালোকক দি আছো সকলো ধৰণৰ ডিটেইলছ মডিফিকেশন কেনেকৈ কৰিব লাগে প্ৰথমতে আপোনালোকক জনাম যে মডিফিকেশন কোন সকলে কৰিব পাৰিব আৰু কোন সকলে কৰিব নোৱাৰিব সকলো ধৰণৰ ডিটেইলছ দি জনাম আপোনালোকে ওয়েট কৰিব অকনমান আপোনালোকক জনাম যে কোন সকল ষ্টুডেন্টে মডিফিকেশন কৰিব পাৰিব সকলো ধৰণৰ ষ্টুডেন্টে মডিফিকেশন কৰিব নোৱাৰে প্ৰিফাৰেন্স তো ইয়াতে আপোনালোকক সকলো ধৰণৰ ডিটেইলছ চেক কৰি ল'ব এতিয়া বহুত সিট খালি আছে আপোনালোকে সিট যদি প্ৰিফাৰেন্স দিছিলে ভুলকে এতিয়া ভালদৰে চাব ইয়াতে কিমানটা সিট আছে আৰু যদি বেছি সিট যত আছে এই পলিটেকনিক যদি আপুনি এডমিশন লব বিচাৰে তেনেহলে লব এটো ভুল নকৰিব যে আপুনি ভালদৰে লোকেশনটো চাই লব কোন পলিটেকনিকত প্ৰিফাৰেন্স প্ৰথমটো দি আছে এই প্ৰথম প্ৰিফাৰেন্সটো আপুনি যাব পাৰিব না লোকেশনটো সাপোজ এই পলিটেকনিক চিনি পায় না নাই লোকেশনটো কেনেকুৱা লোকেশনটো ভাল লাগিব না নাই যদি এডমিশন সিট পোৱাৰ পিছত আকৌ যদি কেনসেল কৰিব লগা নহয় তেনেকুৱা ধৰণৰ সিচুৱেচন মনত ৰাখি আপোনালোকে ভালদৰে প্ৰিফাৰেন্স দিব আকৌ এবাৰ এতিয়া আপোনালোকক জনাম যে কোন সকলে মডিফিকেশন কৰিব পাৰিব কোন সকলে মডিফিকেশন কৰিব পাৰিব যদি কবলৈ যাও ইয়াতে ভালদৰে লিখা আছে ক্যান্ডিডেট হু আৰ নট এলিজিবল ফৰ ৰিভাইজিং অৰ মডিফিকেশন অফ ইনষ্টিটিউশন অৰ ব্ৰাঞ্চ অফ প্ৰিফাৰেন্স তো ইয়াতে আপোনালোকে কোন সকলে নোৱাৰিব প্ৰথমতে আপোনালোকে চাব পাৰিছে ক্যান্ডিডেট হু হেভ exited from the entire round of counseling ঠিক আছে যিসকলে এক্সিট কৰি দিয়া হৈছে কিছুমান কাৰণত ডকুমেন্ট ভেৰিফিকেশনৰ কাৰণত কাউন্সেলিংৰ কাৰণত বা কিছুমানে কাউন্সেলিং কৰাই নাই বহুতেই কাউন্সেলিংৰ কাৰণে ৰেজিষ্ট্ৰেচন কৰা নাই তেওঁলোকে কিন্তু
এতিয়া আকৌ কাউন্সেলিং কৰিব নোৱাৰিব বা মডিফিকেশ্যন কৰিব নোৱাৰিব যিসকলে কাউন্সেলিঙৰ কাৰণে এপ্লাই কৰা নাছিলে তো এতিয়া আকৌ সেকেন্ড নাম্বাৰ যেটা আছে ক্যান্ডিডেট হু হেভ টেকেন এডমিশন এন্ড ফ্ৰজ देयर সিট ইন देयर 1 and 2 যিসকলে আমাৰ এডমিশন অলৰেডি পাই গৈছে তেওঁলোকে কিন্তু মডিফিকেশ্যন কৰিব নোৱাৰিব কাৰণ যিসকলে অলৰেডি সিট পাই গৈছে 1 and 2 ৰাউণ্ডত তেওঁলোকে কিন্তু মডিফিকেশ্যন কৰিব নোৱাৰে থাৰ্ডলি ইয়াতে লিখা আছে ক্যান্ডিডেট হু ওয়ার অ্যাটেন্ড ইন allotted who were allotted in round 1 and 2 but no response by the candidate যিসকল ষ্টুডেন্টে ৰাউণ্ড 1 and 2 তে আসলতে সিট পাইছিলে আৰু কিন্তু তেওঁলোকে কিন্তু ৰেসপন্স কৰা নাই একসেপ্ট কৰা নাই বা এডমিশন লব যোৱা নাই কোনো ৰেসপন্স দিয়া নাই আসলতে কিছুমান ষ্টুডেন্টে আসলতে ভুলবশতঃ ৰেসপন্স কৰা নাছিলে কিন্তু বেছিভাগ ষ্টুডেন্ট আকৌ এনেকুৱা কৰিছে যে ৰেসপন্স কৰা নাই ভাবি আছিল যে একসেপ্ট নকৰিলে পিছত ৰাউণ্ডত একসেপ্ট কৰিলেও একো নাই এতিয়া বন্ধু ইয়াতে চাব হৈছে যিসকলে একসেপ্ট কৰা নাছিলে ৰেসপন্স কৰা নাছিলে কোনো সিট অটোমেটিক ৰিজেক্ট হৈ গৈছিল সিট পোৱাৰ পিছতো তো তেওঁলোকে কিন্তু এতিয়া আকৌ মডিফিকেশ্যন কৰিব নোৱাৰিব তাৰপিছত 4 নম্বৰ অপচন কি আছে ক্যান্ডিডেট হু ওয়ার allotted in round 1 and round 2 but does not report to the institute for এডমিশন তো বহুত ষ্টুডেন্ট আকৌ একসেপ্ট কৰাৰ পিছতে এডমিশন লব যোৱা নাই আসলতে যেহেতু আপোনালোকৰ জানেই ফিজিক্যাল ডকুমেন্ট ভেৰিফিকেশনৰ কাৰণে এক্সট্ৰা এটা ডেট থাকে সেই ডেট ওয়াইজ যদি আপোনালোকে যোৱা নাই তেনেহলে আপোনাৰ এডমিশনটো কেনসেল হৈ যায় আপোনালোকে যদি ফিজিক্যাল ডকুমেন্টস ভেৰিফিকেশন কৰিবলৈ কোনোবাই যোৱা নাই তাৰ ফলত যদি সিট কেনসেল হৈছে তেওঁলোকে কিন্তু ইয়াতে অফিচিয়েল গাইডলাইন হিচাপে নোৱাৰিব ইয়াতে ভালদৰে লিখা আছে মডিফিকেশন কৰিব নোৱাৰে 5 নম্বৰ অপচনত দিয়া আছে ক্যান্ডিডেট হু ওয়ার ৰিজেক্টেড দা ডকুমেন্টস ভেৰিফিকেশন বাই কলেজ এন্ড আফটাৰ ফাৰ্দাৰ ভেৰিফিকেশন ডিটি ফাউন্ড that they are not eligible for counseling যিসকল ষ্টুডেন্টৰ ডকুমেন্ট ভেৰিফিকেশনৰ ক্ষেত্ৰত যেতিয়া আমাৰ ৰিজেক্ট কৰি দিয়া হৈছে কলেজৰ ফালৰ পৰা তেওঁলোকক কিন্তু আসলতে মডিফিকেশন অপশনটো নিদিব বুলি ডিটি ফালৰ পৰা কোৱা হৈছে ইয়াতে লিখা আছে ভালদৰে লিখা আছে তো আপোনালোকে আসলতে গম পালে যে কোনসকল ষ্টুডেন্টে আসলতে মডিফিকেশন কৰিব নোৱাৰিব আৰু কোনসকলে পাৰিব আৰু ভেকেন্সি লিষ্টটো কেনেকৈ ডাউনলোড কৰিব লাগে আপোনালোকক জনাইছো সো বন্ধুসকল ইয়াত আপোনালোকে চাব হৈছে লগইন অপশন ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকক সকলো ধৰণৰ ডিটেইলছ দেখুৱাম যে কেনেকৈ আপোনালোকে মডিফিকেশ্যন কৰিব লাগিব লগইন কৰাৰ পিছত তো আপোনালোকক সকলো ধৰণৰ ডিটেইলছ জনাবলৈ চেষ্টা কৰিম অকণমানো মিষ্টেক নকৰিব এইটোৱে লাষ্ট চান্স আপোনালোকে কিন্তু মডিফিকেশ্যন আৰু নোৱাৰিব সেইকাৰণে খুব সিনচিয়াৰলি আপোনালোকে মডিফিকেশ্যন কৰিব খুব মনোযোগ সহকাৰে যিখিনি কথা ক'লো আপোনালোকে মনোযোগ সহকাৰে আপোনালোকে গুৰুত্ব দি আপোনালোকে প্ৰিফাৰেন্সবোৰ এড কৰিব মডিফিকেশ্যন কৰিব আপোনালোকক নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম যে কেনেকৈ মডিফিকেশ্যন কৰিব লাগে আপোনালোকৰ 9 আৰু 10 তাৰিখৰ ভিতৰতে মডিফিকেশ্যন কৰিব লাগিব 9 ছেপ্টেম্বৰ আৰু 10 ছেপ্টেম্বৰ তো আজি ভিডিঅ'টো ইমানখিনি ভিডিঅ' ভাল লাগিছে লাইক কৰিব কোন আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই এতিয়াও সাবস্ক্ৰাইব কৰি ল'ব কাৰণ এই চেনেলটোৰ জৰিয়তে আপোনালোকে পলিটিক্স সম্পৰ্কিত সকলো ধৰণৰ ডিটেইলছ আপোনালোকে ষ্টেপ বাই ষ্টেপ সোনকালে পাই যাব আপডেটবোৰ তো আপোনালোকে এই চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু আজি ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছো থ্যাংক ইউ সো মাচ এণ্ড বাই বাই